যদি আপুনিও মোৰ দৰে অসমীয়া থলুৱা খাদ্য খাই ভাল পায় তেতিয়াহ'লে এই ৰেচিপিটো আপোনাৰ বাবেই। প্ৰথমে মই কল পচলাখিনি কাটি লৈছোঁ। পচলাখিনি যিমান পাৰে মিহিকৈ কাটি ল'ব। এয়া চাওকচোন, এইদৰে গ্লাছ এটাৰ সহায়েৰেও আপোনালোকে পচলাখিনি সৰু সৰু কৰি ল'ব পাৰিব। জুইত কেৰাহীটো বহাই দিছোঁ আৰু ইয়াতে মিঠাতেল দিছোঁ। তেলখিনি ভালদৰে গৰম কৰি ল'লোঁ। তাৰপাছত এয়া দিছোঁ কালজিৰা আৰু চফ, লগতে এয়া নৰসিংহৰ পাত, শুকান জলকীয়া, তেজপাত আৰু এয়া পিঁয়াজ। আটাইখিনি অলপ ভাজি লৈছোঁ। তাৰপাছত নহৰু কেইফুটামান মই থেতেলিয়াই লৈ ইয়াতে দি দিছোঁ। তাৰপাছত এতিয়া কাটি ৰখা কল পচলাখিনি ইয়াতে দি দিছোঁ। পচলাৰ লগত মই আলু কাটি দিছোঁ। পচলাখিনি অলপ ভাজি লৈ এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, অলপ গৰম মছলা আৰু লগতে হালধি দিছোঁ আৰু এয়া সোৱাদ অনুসৰি নিমখ। এতিয়া আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এইখিনি বুটৰ দাইল মই পানীত ভিজাই ৰাখিছিলোঁ। এতিয়া এইখিনি এটা পেষ্ট বনাই ল'ম। ধুনীয়াকৈ পিচি ল'লোঁ আৰু ইয়াতে দি ভালদৰে মিহলাই দিছোঁ। দুটামান কেঁচা জলকীয়া কাটি দিছোঁ। অলপ পানী দি দিছোঁ আৰু পানীখিনি এতিয়া শুকাই নোযোৱালৈ আটাইখিনি ভালদৰে ভাজি থাকিম। একেবাৰে শেষত এতিয়া ধনিয়া পাত কাটি মিহলাই দিছোঁ। এয়া আমাৰ কল পচলাৰ ভাজি তৈয়াৰ।